ओम शांति, ओम शांति। आज मुरली तारीख 13 जुलाई 2023। बाबा हुई मर्मर सन्तान देह हित सको पहुरी पूरा भिकहू हुआ शिवपुरी और विष्णुपुरी सहित निजर बुद्धिर तुम लोग सन्तान लाम लाखोटो लई विश्वर बादशाही दिए तेनेक तुम लोगों विशाल अंतर हम लगे ठाये ठाये ईश्वरीय विश्वविद्यालय खुली दिया তিনি চারিজনে যদি ভাল পথ পায় তেন্তে সেয়াও অতি সৌভাগ্যর কথা। সুসন্তান হয়ে সদগুরুক প্রত্যক্ষ করুয়া, কেতিয়াও কারোপরা ধন আদি নিবিচারিবা। গীত বাজপানকে দিন বোলানা দিনা, শৈশবর দিনবর পাহরি না যাবা। ওম শান্তি। সন্তানসলক মনোরঞ্জন দিবলৈ এই সকল গীত রচা হয়েছে বাপদাদা আর মাম্মা, মাম্মা দুগৰাকী, আইতা গ্ৰেণ্ডমাদাৰ আর মাতা। এয়া তোমালোকর আইতাও হয়, তোমালোক হৈছা ব্ৰহ্মাৰ সন্তান আৰু শিৱৰ নাতি। মাম্মাও ব্ৰহ্মাৰ কন্যা সৰস্বতী, শিৱ বাবাৰ নাতিনী। সন্তান হয় নহয়, যেতিয়া বাগদান হয় তেতিয়া বহুত মনোৰঞ্জন কৰে, আৰু যেতিয়া বিয়াৰ সময় হয় দুয়োগৰাকীয়ে ফটা কাপোৰ পিন্ধে, তেল খানে, এইটো ৰীতিও ইয়াৰে। তোমালোক সন্তানসকলকো বাবাই বুজায় সম্পূৰ্ণ ভিক্ষু হ'ব লাগে, যেতিয়া একো নাথাকিব তেতিয়া সকলো পাই যাবা। দেহ সহিত একোৱে যাতে নাথাকে, শিৱপুৰী বিষ্ণুপুৰীৰ সৈতেহে বুদ্ধিৰ যোগসূত্ৰ গঢ়িব লাগে, আৰু কোনো বস্তুৰ প্ৰতি যাতে আসক্তি নাথাকে। গতিকে চোৱা, বাবাই সন্তানসকলক মনোৰঞ্জন কৰায়, এয়াও বাবাৰ অনেক ৰহস্যৰ এটা। চোৱা, মীৰাৰ কিমান গায়ন আছে, কেৱল পবিত্ৰতাৰ বাবেই লাজ মান ত্যাগ কৰিলে। নাম কিমান প্ৰসিদ্ধ হৈছে, তেওঁতো অমৃতো নাপালে, কেৱল শ্ৰীকৃষ্ণৰ প্ৰতি প্ৰীতি আছিল। শ্ৰীকৃষ্ণ পুৰীলৈ যাম, সেয়েহে বিষ ত্যাগ কৰিলে। যেনেকৈ স্বামীৰ মৃত্যু হ'লে স্ত্ৰী ক্ষতি হয়, স্বামীৰ চিতাত দাহ যায়, তেতিয়া এনেকুৱাতো নহয় যে মীৰাই স্মৰণ কৰি কৰি কৃষ্ণপুৰীলৈ গ'ল। মীৰাৰতো 500 বছৰ হৈছে চাগে, বহুত ভাল ভক্ত আছিল, সেয়েহে কোনো ভাল ভক্তৰ ঘৰত জন্ম লৈছে চাগে। তেওঁৰ নাম কিমান প্ৰচলন হৈ আহিছে, এয়াতো ভক্ত মীৰা আছিল। তোমালোক প্ৰকৃত জ্ঞান মীৰা হোৱা, তোমালোক আহিছাই সূৰ্যবংশী চন্দ্ৰবংশী মহাৰাণী হ'বলৈ। যদিও প্ৰথমতে অশিক্ষিতই শিক্ষিতৰ আগত মূৰ দোৱায়, কিন্তু মহাৰাণীটো হ'ব নহ'ব নহয়। যদি শৈশৱক পাহৰি হাত এৰি দিয়া তেন্তে কেতিয়াও মহাৰাণী হ'ব নোৱাৰিবা, আৰু প্ৰজাৰ শাৰীটো কম পথ পাবা। বৈকুণ্ঠলৈতো আহিবা, কিন্তু কম পথ পাবা। বাবাই বুজাইছে ভক্তি কৰা সকলকো সুধিব লাগে যে আপোনালোকে কি বিচাৰে, শ্ৰীকৃষ্ণৰ ভক্তি কিয় কৰে। নিশ্চয় তেওঁলোকৰ ৰাজধানীলৈ যোৱাৰ ইচ্ছা থাকিব, কিন্তু তালৈ যাব কেনেকৈ। বহুত মনুষ্যই কয় আমাক শান্তি লাগে, কিন্তু অশান্তিটো গোটেই জগততে আছে নহয় জানো। আপুনি এজনে শান্তি পালে কি হ'ব, আমি আপোনালোকক 21 জন্মৰ বাবে সৰ্বদা সুখী কৰি তুলিব পাৰোঁ। দেৱতাসকল এই ভাৰততে সৰ্বদা সুখী আছিল, এতিয়াই এই ৰাজধানী স্থাপনা হৈ আছে, ইয়াততো হয়েই মায়া ৰাজ্য, শান্তি পাব নোৱাৰে। শান্তিৰ বাবে অলপ বেলেগ স্থান আৰু সুখৰ বাবে বেলেগ স্থান আছে। সুখধাম মানে সকলো সুখী নাথাকে, যেনেকুৱা ৰজাৰাণী তেনেকুৱাই প্ৰজা, ইয়াত সকলো কেৱল দুখী। সুখধামতো জন্তুও কেতিয়াও দুখী নহয়। শান্তিৰ জগত বেলেগ, যাক নিৰ্মাণ নিৰ্বাণ ধাম বুলি কয়। বুদ্ধ সিপাৰে নিৰ্বাণত গ'ল, কিন্তু যোৱা কোনেও নাই। যদি নিজে গুচি গ'ল তেন্তে আকৌ কি কৰি গ'ল, সকলো কেৱল দুখী। সকলোৱে যুদ্ধ কৰি আছে, বাৰ্মা এতিয়া ম্যানমাৰ, চিলন এতিয়া শ্ৰীলংকা আদি বৌদ্ধ ধৰ্মাৱলম্বীৰ স্থান। তেওঁলোকেও কয় হিন্দুসকল ওলাই যাওক, সহ্য কৰিব নোৱাৰে। এতিয়া বাবায়ো দেখিছে অনেক ধৰ্ম হৈ যোৱাৰ বাবে সহন কৰিব নোৱাৰে, সেইবাবে সকলোকে একেবাৰে উলিয়াই দিয়ে। সত্যযুগত কেৱল এটাই ধৰ্ম থাকে, এই সকলো জ্ঞান তোমালোক সন্তানসকলৰ বুদ্ধিত আছে। চিত্ৰ হাতত লৈ বানপন্থী সকলৰ সেৱা কৰিব লাগে, মন্দিৰবোৰত সোমাই যাব লাগে, গৈ তেওঁলোকৰ লগত কথা বতৰা পাতিব লাগে, শংকৰৰ আগত শিৱলিংগ দেখুৱায়, তেন্তে নিশ্চয় তেওঁ শংকৰতকৈ উচ্চ নহ'ল জানো। যদি শংকৰ ভগৱানৰ ৰূপ হয় তেনেহ'লে আকৌ তেওঁৰ সন্মুখত শিৱলিংগ ৰখাত কি দৰকাৰ। এয়া সকলো সন্ন্যাসীসকলে প্ৰচাৰ কৰাৰ কথা। তেওঁলোকে নিজক ব্ৰহ্মজ্ঞানী তত্ত্বজ্ঞানী বুলি কয়, শিৱৰটো তেওঁলোকে নাজানে। ব্ৰহ্মতত্ত্ব হৈছে নিবাস কৰা স্থান, তেওঁলোকেতো ব্ৰহ্ম, তেওঁলোকেতো ভাবে শিৱও এজনেই ব্ৰহ্মও এজনেই। যদি এজনেই হয় তেন্তে তিনিটা বেলেগ বেলেগ নাম কিয় দিছে,
ইবৰটো লিংগ ৰূপত পূজা হয়। ব্ৰহ্ম অথবা তত্বৰ পূজা কি ৰূপত দেখুৱাইছে? এয়াটো হৈছে নিবাস কৰা স্থান। মনুষ্যটো বহুত বিবুদ্ধিত পৰি আছে। তোমালোক সন্তানসকলে এতিয়া হুঁচিয়াৰ হ'ব লাগে। কন্যাসীসকলৰ মাজৰ পৰাও কোনোবা ওলাব যিসকল আচলতে দেৱী দেৱতা ধৰ্মৰ হ'ল। তেওঁলোকে ততালিকে জ্ঞান আহৰণ কৰিলে। কোনোবা যদি তিনি চাৰি জন্ম আগতে ধৰ্মান্তৰিত হৈছে, তেওঁলোক ইমান সোনকালে ওলাই নাহিল। অলপতে যোৱাসকল ততালিকে ওলাই আহিব। বাবাৰ প্ৰতি আকৰ্ষণ আছে নহয় জানো? আত্মাসকল বেজী, বাবা হৈছে চুম্বক। এতিয়া বেজীবোৰত মামৰে ধৰিছে। মামৰে ধৰা বেজী ওপৰলৈ কেনেকৈ যায়? মামৰে ধৰা বস্তু কেৰাচিনত ডুবাই ৰখা হয়। বাবাই এই জ্ঞান অমৃতেৰে সকলোৰে মামৰ আঁতৰ কৰে। আকৌ আমি সঁচা কোন হৈ যাওঁ? তোমালোক এতিয়া পাৰ্থৰ নাথৰ পৰা পাৰকনাথ হোৱা ভাৰত পাৰক কৰি আছিল। এতিয়া সোণৰ দাম কিমান বৃদ্ধি? জগতত এই কথাবোৰ কোনেও নাজানে। তোমালোকে জানা সত্যযুগত যিসকলে ৰাজত্ব কৰে তেওঁলোকৰ চৌৰাশী জন্ম, আকৌ ত্ৰেতাৰসকলৰ নিশ্চয় কম হ'ব। ক'ত চৌৰাশী জন্ম, ক'ত চৌৰাশী লাখ দেখুৱায়। তেনেহ'লেতো ইমান জন্ম হ'বলৈ হ'লে কল্পও সিমান দীঘলীয়া লাগিব। আচলতে এয়া সকলো মনে সজা কথা। সদায় প্ৰথমেতো চিত্ৰ সন্মুখত ৰাখিব লাগে। টকা পইচা তোমালোকে কেতিয়াও নিবিচাৰিবা। তোমালোকৰ কাম হ'ল তেওঁলোকক দিয়া। কিবা দিবলগীয়া থাকিলে নিজেই দিব। কোনোবাই দাম সুধিলে ক'বা বাবেতো গৰীবৰ ত্ৰাণকৰ্তা, গৰীবৰ বাবেতো বিনামূলীয়া। বাকী চহকীয়ে যিমানে দিব আমি সিমানেই চপাওঁ। পইচা আমি নিজৰ কামত নলগাওঁ। যি পোৱা যায় সেয়া আনৰ কামতে লগোৱা হয়। চহকীসকলেইতো ধৰ্মশালা আদি স্থাপনা কৰিব নহয় জানো? অৱশ্যে হয়, গৰীবো স্থাপনা কৰিব পাৰে। ইয়াত খৰচ একো নাই। যেনেকৈ কগৰাকী সেৱা কেন্দ্ৰ খুলিব খোজে, তেনেকুৱা ঈশ্বৰীয় বিশ্ববিদ্যালয়ত তিনি চাৰিজনেও যদি ভাল পথ পাই যায় তেন্তে সেয়াও অতি সৌভাগ্যৰ কথা। এই ক্ষেত্ৰত বিশাল অন্তৰৰ হ'ব লাগে। চোৱা বাবা কিমান বিশাল অন্তৰৰ, লামলাকটো লৈ বাদশাহী দি দিয়ে। সুসন্তানেহে বাবাৰ সেৱা কৰিব পাৰে। কুসন্তানে কি কৰিব? কুসন্তানক জানো পিতাই উত্তৰাধিকাৰ দিব? তোমালোকেও সদগুৰুক প্ৰত্যক্ষ কৰাব লাগে। কাম অথবা ক্ৰোধৰ বশৱৰ্তী হৈ সদগুৰুৰ নিন্দা কৰালে পদ নাপাব। বহুত সাৱধান হ'ব লাগে। তোমালোকে সকলো ধৰ্মাৱলম্বীকে বুজাব লাগে। মুছলমানকো বুজোৱা, আপোনালোকে খুদাৰ বন্দনা কৰে, গতিকে নিশ্চয় ভক্তৰে ভক্ত হ'ল, তেওঁৰেই ভক্ত হ'ল। খুদা আছে ক'ত? খুদাইহে ৰচয়িতা আৰু ৰচনাৰ জ্ঞান দিব পাৰে। তেওঁতো শান্তিধামত থাকে। তেওঁক স্মৰণ কৰিলে আপোনালোকে শান্তিৰ উত্তৰাধিকাৰ প্ৰাপ্ত কৰিব পাৰে। উত্তৰাধিকাৰ লওঁতে লওঁতে বিকৰ্ম বিনাশ হৈ যাব আৰু তোমালোক খুদাৰ ওচৰলৈ গুচি যাবা। এই জ্ঞান সকলো ধৰ্মৰ বাবে, এয়া একেবাৰে নতুন কথা। জ্ঞানৰ দ্বাৰা তোমালোকৰ বৈতৰণী পাৰ হৈ যায় আৰু কলৈকো যোৱাৰ দৰকাৰেই নাথাকে। তেন্তে মৰমৰ সন্তানসকল, এতিয়া তোমালোক স্বৰ্গলৈ যাবা। পবিত্ৰতা নাই বাবে হাবাথুৰি খাই ফুৰে। কিমান হুলস্থুল! গান্ধীয়ে যি শিকাই গ'ল প্ৰজাই সেয়াই অনুসৰণ কৰি আছে। মেটৰ মজদুৰ ড্ৰাইভাৰ আদিয়ে ধৰ্মঘট কৰিলে চৰকাৰৰ অৱস্থা কাহিল হৈ যায়। চৰকাৰে তেওঁলোকক স্পষ্টকৈ কৈ দিয়ে যে ইমান খৰচ আমি বেপাৰ যোগাৰ কৰিম ক'ৰ পৰা। তেতিয়া তেওঁলোকে কয়, আপোনালোকেতো ৰং ৰহস্য কৰি ধন খৰচ কৰে, আমি জানো অপৰাধ কৰিছোঁ, আমাক দৰমহা লাগে। ধৰ্মঘট কৰিলে কাম বন্ধ হৈ যায়। এয়া সকলো হ'বই। ক'ৰবাত খাদ্য শস্য নাপাব, গাখীৰ নাপাব, য'তে ত'তে সংঘাত। এই সকলো হুলস্থুলৰ পাছত শান্তি হ'ব। অৰ্জুনক বিনাশ আৰু বিষ্ণুপুৰীৰ সাক্ষাৎকাৰ কৰিছে নহয়, তোমালোকৰো এতিয়া হৈ আছে। চোৱা তোমালোক কিমান আদৰৰ সন্তান, বহুত জন্মৰ পাছত আহি মিলিত হৈছা, গতিকে পূৰা সৌভাগ্য গঢ়ি লোৱা। জোৰেৰে বৰষুণ দি আছে। চোৱা বাবায়ো জ্ঞান বৰষা দিছে আৰু সেই বৰষুণো বহুত হৈছে। বৰষুণৰ বাবেও যজ্ঞৰ আছে, শান্তিৰ বাবেও যজ্ঞৰ আছে, কিন্তু শান্তিপূৰ্ণটো হৈছে একমাত্ৰ ভগৱান। তেওঁ যেতিয়া আহিব তেতিয়াহে শান্তিৰ জ্ঞান দিব। দেউতাটো তেওঁৱেই। ভাল সন্তানসকলক মিঠা বুলি কোৱা হয়, মিঠাই খোৱা হয়, আত্মিক মিঠাই, যি আত্মিক মিঠাই দিয়ে। দেহী অভিমানী হৈ থকাটো অতি উচ্চ লক্ষ্য। এই ক্ষেত্ৰত পৰিশ্ৰম কৰিবলগীয়া হয়। বাবাই কয় 8 ঘণ্টাটো দেহী অভিমানী হৈ থকা, আকৌ খৰি নিৰ্বাহৰ বাবে কৰ্ম কৰা, ৰাতি জাগা, তেতিয়া বহুত ভাল নিচাল জাগিব, উপাৰ্জন হয় নহয়। এই নিদ্ৰাজীৱ সন্তানসকল, মোক স্বাশ্ৰীৰ প্ৰতি স্মৰণ কৰা, বিচাৰ সাগৰ মন্থন কৰা। ৰাতিয়ে দিনে যিমান যুগযুক্ত হৈ থাকিবা সিমানেই বিকৰ্ম বিনাশ হ'ব। যিমানে জ্ঞানৰ মন্থন কৰিবা সিমানে উপাৰ্জন হ'ব। বাকী সেৱাটো বহুত আছে। বাবাক সুধিলে বাবাই ক'ব বহি থাকা, আৰাম কৰা। এয়া সুধিবলগীয়া কথা নহয়। বাবাই সমাজৰ লাজ মান কুলৰ কথা ভাবিলে জানো? হেৰ বাদশাহী পোৱা যায়। অৱশ্যে হয়, প্ৰত্যেকৰে নিজা নিজা ভূমিকা আছে। আকৌ কৰ বাবাক সুধিব লাগে। প্ৰত্যেকেই নিজৰ নিজৰ কাৰণে ৰায় ল'ব লাগে, কাৰণ প্ৰত্যেকৰে কৰ্মবন্ধন বেলেগ। যদি ধন আছে তেন্তে অলৌকিক সেৱাত সফল কৰিব লাগে।
সন্তানসকল মহাবীর হব লাগে। গায়নো করা হয়েছে মূর্তু একমাত্র শিব বাবা আন কোনো নাই। তেই সকলোরে পিতা শিব বাবাই কয় মই সকলকে উভতাই নিবলৈ আহিছো। পিতাই কয় এইখন জগতত এটিও মনুষ্য টিকালদর্শী আস্তিক নহয়, সকলো নাস্তিক, পিতাক নাজানে, বাকি তন্ত্র মায়াও কোনো কম নহয়, এই মায়ার ওপর জয় হব লাগে, এইভাবে কবচ পিন্ধি থাকিব লাগে। কবচর অর্থই হল মন মনা পুরো শিব বাবাক স্মরণ করা, দেহি অভিমানী হওয়া। এই অন্তিম জন্মত তোমালোক এবার এই দেহি অভিমানী হওয়া, আকো সত্যযুগৰ পৰা কলিযুগলৈকে এই দেহি অভিমানী হোৱাৰ শিক্ষা কোনেও নিদিয়ে। এই সময়তে দেহি অভিমানী হ'বলগীয়া হয়, কাৰণ এতিয়া শৰীৰ এৰি মোৰ ওচৰলৈ আহিব লাগে। দেৱতাসকল দেহি অভিমানী কি হ'ব, তেওঁলোক জানো উভতি যাব লাগে। এই জ্ঞান তোমালোকে এতিয়া পোৱা, তোমালোক অশৰীৰী আছিলা, আকৌ এই শৰীৰ ধাৰণ কৰি ভূমিকা পালন কৰিলা, এতিয়া আকৌ শৰীৰ এৰি উভতি যাব লাগে, নিজৰ অৱস্থা শক্তিশালী কৰিব লাগে, মায়াৰ ওপৰত জয়ী হ'ব লাগে, গৃহস্থালীতো থাকিব লাগে। শঙ্খ আৰু বগলী একেলগে থাকে, সেয়েহে বিঘিনি আহে। অসুৰৰ অত্যাচাৰ সহন কৰিব লাগে। ঘৰত বহি প্ৰতিজ্ঞা কৰে, বাবা যিয়েই নহওক মই আপোনাৰ পৰা উত্তৰাধিকাৰ নিশ্চয় ল'ম। কিমান মাৰ খায়। ৰামানুসৰি এই ভূমিকা কল্পপূৰ্বেও চলিছিল। যিসকল বহুত অত্যাচাৰ সহ্য কৰে তেওঁলোকেই সৌভাগ্যশালী হয়, তথাপিও আহি সাক্ষাৎ কৰিছে, তেওঁলোকৰ প্ৰাৰব্ধটো হৈ গ'ল। হয়, এই ক্ষেত্ৰত পৰিশ্ৰম হয়, অসুৰৰ পৰা দেৱতা হ'ব লাগে। যেতিয়ালৈকে জীয়াই থাকা তেতিয়ালৈকে জ্ঞানমৃত পান কৰিব যায়। বাবাই নতুন নতুন কৰি উপায় নাই থাকে, ইয়াক বিচাৰ সাগৰ মন্থন কৰা বুলি কোৱা হয়। বুদ্ধিৰে মন্থন কৰি থাকিব লাগে, ৰাতিও শিৱ বাবাক স্মৰণ কৰি শুই যোৱা, সেৱাৰ চখ থাকিলে টোপনি আহিব জানো, চিন্তন চলি থাকিব, এইটো বিষয়ৰ ওপৰত কি কি বুজাম। অন্তৰত জ্ঞান ভালদৰে মন্থন কৰিব লাগে, যেতিয়া জ্ঞান মতিবা তেতিয়াহে ৰাজতিলক লোৱাৰ লাইক হোৱা। যিসকল চোকা চোকা সন্তান আছে তেওঁলোকক অনুসৰণ কৰিব লাগে, বহুত শ্ৰেষ্ঠ উপাৰ্জন যাৰ ওচৰত লাখ কোটি আছে, সেয়া সকলো নাশ হৈ যাব। অলপ সময়ৰ ভিতৰতো দেখিবা কি হয়, তাৰপাছত মনুষ্যই কাক হ'ব, যুদ্ধ আদিৰ আখৰা চলি থাকিব ভালদৰে। অতি মৰমৰ কল্পৰ পাছত পুনৰাই লগ পোৱা সন্তানসকলৰ প্ৰতি মাতা পিতা আৰু বাপদাদাৰ স্নেহপূৰ্ণ স্মৰণ আৰু প্ৰভাৱ। আত্মিক পিতাৰ আত্মিক সন্তানসকলক নমস্কাৰ। আমি আপনি সন্তানসকলৰ আত্মিক পিতাক নমস্কাৰ নমস্কাৰ নমস্কাৰ। ধাৰণাভাৱে মুখ্য হাৰ ৰাখিব, কোনো বস্তুৰ প্ৰতি আসক্তি ৰাখিব নালাগে, দেহি অভিমানী হৈ থাকিব লাগে, স্মৃতিৰূপী কবচ সদায় পিন্ধি থাকিব লাগে। দুই নম্বৰ, নিদ্ৰাক যিনি শ্বাসে প্ৰতি পিতাক স্মৰণ কৰিব লাগে, জ্ঞান কৰি উপাৰ্জন জমা কৰিব লাগে, বুদ্ধিৰে মন্থন কৰি থাকিব লাগে বৰদান। সৰ্বশক্তিমানৰ সান্নিধ্যৰ অনুভূতিৰে সৰ্বপ্ৰাপ্তিৰ অনুভৱতা তৃপ্ত আত্মা ভৱ। যত সৰ্বশক্তিমান পিতা আছে তাত সৰ্বপ্ৰাপ্তিৰ অনুভৱ শত হয়। যেনেকৈ বীজত বৃক্ষ সমাহিত হৈ থাকে, তেনেকৈ সৰ্বশক্তিমান পিতাৰ সান্নিধ্যত থাকিলে সদায় সমৃদ্ধিশালী, সদায় তৃপ্ত, সদায় সম্পন্ন হ'ব। কেতিয়াও কোনো কথা দুৰ্বল নহ'ব, কেতিয়াও কোনো অভিযোগ নিদিব, সদায় পৰিপূৰ্ণ, কি কৰোঁ কেনেকৈ কৰোঁ এই অভিযোগ নাথাকে। কিয়ৰ শাৰীৰ সমাপ্ত, যিসকল সদায় লগত থাকে তেওঁলোক যাব লগতেই। লগান নয়নত যেনেকৈ জ্যোতি সমাহিত হৈ আছে, তেনেকৈ বুদ্ধিত শিৱ পিতাৰ স্মৃতি সমাহিত হৈ থাকক। নয়নত যেনেকৈ জ্যোতি সমাহিত হৈ আছে, তেনেকৈ বুদ্ধিত শিৱ পিতাৰ স্মৃতি সমাহিত হৈ থাকক। ওম শান্তি।